নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ কাইলৈ পুহ মাহৰ ডাঙৰ পূৰ্ণিমা ভুলতো নাখাব এই এটা বস্তু বন্ধু বান্ধৱীসকল হিন্দু ধৰ্মত পূৰ্ণিমা তিথিৰ বিশেষ মহত্ব আছে এই পূৰ্ণিমা তিথি ভগৱান বিষ্ণুৰ লগতে মা লক্ষ্মীৰ অত্যন্ত প্ৰিয় এইদিনা ব্ৰত ৰাখি ভগৱান বিষ্ণুৰ লগতে মা লক্ষ্মীৰ পূজা অৰ্চনা কৰিলে ঘৰলৈ সুখ সমৃদ্ধি আহে লগতে যিকোনো সমস্যাৰ পৰা মুক্তি পাব পাৰি শাস্ত্ৰ অনুসৰি পূৰ্ণিমাৰ দিনা কিছুমান বস্তু সেৱন কৰা বৰ্জনীয় বনা হৈছে আজিৰ এই ভিডিঅ'ত পূৰ্ণিমাৰ দিনা কোনবোৰ বস্তু সেৱন কৰিব নালাগে সেই বিষয়ে ক'ম বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে তেনেহ'লে পলম নকৰি জানো আহক পূৰ্ণিমাৰ দিনা কোনবোৰ বস্তু সেৱন কৰিব নালাগে এক নম্বৰতে পূৰ্ণিমা তিথিত যিহেতু ব্ৰতৰ বিশেষ মহত্ব আছে এইদিনা যদি ব্ৰত ৰাখিব পাৰে অত্যন্ত শুভ ব্ৰত ৰাখিব নোৱাৰিলেও এইদিনা কেতিয়াও আমিষ ভোজন নকৰিব শাস্ত্ৰ অনুসৰি পূৰ্ণিমা তিথিত মাছ মাংস কণী আদি কেতিয়াও খাব নালাগে দুই নম্বৰতে পূৰ্ণিমা তিথিত কোনো ধৰণৰ ৰাগিয়াল বস্তু সেৱন কৰিব নালাগে ইয়াৰ লগতে পূৰ্ণিমাৰ দিনা ঘৰখন কেতিয়াও অপৰিষ্কাৰ কৰি ৰাখিব নালাগে কেৱল পূৰ্ণিমা বুলিয়ে নহয় ঘৰখন কেতিয়াও অপৰিষ্কাৰ বা লেতেৰা কৰি ৰাখিব নালাগে কিয়নো পৰিষ্কাৰ পৰিচ্ছন্নকৈ থকা ঘৰতে মা লক্ষ্মীৰ লগতে সকলো দেৱ দেৱীয়ে স্থায়ীভাৱে বাস কৰে ইয়াৰ উপৰিও পূৰ্ণিমাৰ দিনা কাৰোৱে লগত হাই কাজিয়া বাদ বিবাদ আদি কৰিব নালাগে এইদিনা ঘৰত শান্তিৰ পৰিৱেশ ৰাখিব লাগে আৰু ভগৱান বিষ্ণুৰ নাম ল'ব লাগে বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ